হেল্ল' ষ্টুডেণ্টছ, মই ৰিহান আৰু আজিৰ ভিডিঅ'ত মই তোমালোকক ক্লাছ 7ৰ ইতিমধ্যে হৈ যোৱা হাফ ইয়াৰলি এক্সাম মানে ছমহীয়া পৰীক্ষাৰ ইংলিছৰ কুৱেশ্যন পেপাৰখন দিম। ঠিক আছে, এইখন নগাঁও ডিষ্ট্ৰিক্টৰ এখন চৰকাৰী স্কুলত হৈ যোৱা ছমহীয়া কুৱেশ্যন পেপাৰ ছমহীয়াৰ ইংলিছৰ ক্লাছ 7ৰ। গতিকে তোমালোকে এখন চাই স্ক্ৰীনশ্বট মাৰি ল'ব পৰা আৰু এখন চাই তোমালোকে পঢ়িব পৰা। ইয়াৰ পৰা বহুত কুৱেশ্যন কমন আহিব। ইয়াত MCQ আৰু ডাঙৰ কুৱেশ্যন চব আছে, ইয়াৰ পৰা কমন আহিব পাৰে। ঠিক আছে, তোমালোকে যদি আনচাৰবোৰ জানা তেন্তে মুখস্থ কৰিবা। আৰু এইবোৰ টিক মাৰ্ক মাৰা আছে, এই টিক মাৰ্ক মাৰাবোৰ তোমালোকে নাচাবা, কাৰণ টিক মাৰ্ক মাৰাবোৰ এজন ষ্টুডেণ্টৰ হয়, সি শুদ্ধকৈ দিছে নে ভুলকৈ দিছে মই চেক কৰা নাই দেই। গতিকে এই টিক মাৰ্ক মাৰাবোৰ নাচাবা তোমালোকে, এইবোৰ শুদ্ধ নহ'ব পাৰে। টিক মাৰ্ক মাৰা আনচাৰবোৰ শুদ্ধ নহ'ব পাৰে। ঠিক আছে, তোমালোকক যদি PDF লাগে এই কুৱেশ্যন পেপাৰখনৰ তেন্তে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি মোক ডাইৰেক্ট মেছেজ কৰা PDF বুলি, মই PDF দি দিম। ইনষ্টাগ্ৰামৰ লিংক মোৰ ডেছক্ৰিপশ্যনত থাকিব। ঠিক আছে, ইনষ্টাগ্ৰামৰ লিংক ডেছক্ৰিপশ্যনত থাকিব। আৰু যদি উত্তৰ লাগে এই কুৱেশ্যন পেপাৰখনৰ তেন্তে উত্তৰ বুলি কমেণ্ট কৰা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। যিমান কমেণ্ট আহিব সিমান জল্দি মই ভিডিঅ' বনাম। তোমালোকে 2026 বা যেতিয়াই নোচোৱা কিয় এই কুৱেশ্যন পেপাৰখন তোমালোকৰ কাম আহিব, তোমালোকৰ কমন আহিব পাৰে ইয়াৰ পৰা। ঠিক আছে, ইয়াত যি আনচাৰবোৰ লেখা আছে সেইবোৰ তোমালোকে ধ্যান নিদিবা, অকল খালি কুৱেশ্যনবোৰ ধ্যান দি যোৱা, কাৰণ আনচাৰবোৰ এজন ষ্টুডেণ্টে লিখিছে ন, চ' শুদ্ধকৈও লিখিব পাৰে ভুলকৈও লিখিব পাৰে, সেইবোৰ ধ্যান নিদিবা। আনচাৰবোৰৰ ভিডিঅ' লাগিলে তোমালোকে উত্তৰ কমেণ্ট কৰা, মই পিছত আনচাৰৰ মানে উত্তৰৰ ভিডিঅ' নিশ্চয়কৈ দিবলৈ চেষ্টা কৰিম। চ' এইখিনি আছিল কুৱেশ্যন পেপাৰখন, 43 নম্বৰলৈকে আহিছিল। চ' তোমালোকে দেখা পালা কুৱেশ্যন পেপাৰখন এইখিনিয়ে। বাকী আজিৰ ভিডিঅ'ত ইমানখিনিয়ে সামৰি মাৰিছোঁ। বাই বাই।